Hello students, আজি আমি আলোচনা করিম ক্লাস 11 অর অর্থাৎ এইচএস ফার্স্ট ইয়ার অর অসমীয়া পাঠ্যক্রমৰ প্ৰথমটি অধ্যায় অর্থাৎ সত্যনাথ বৰাদেৱৰ দ্বাৰা বিৰচিত ধনৰ ব্যৱহাৰ নামৰ পাঠটিৰ সম্পৰ্কে আলোচনা কৰা লগতে এই পাঠটিৰ পৰা হবলগীয়া সকলোবোৰ প্ৰশ্নৰ উত্তৰ আজি এই ভিডিঅটোৰ মাধ্যমেৰে প্ৰদান কৰিম আৰু এটি বিশেষ গুৰুত্বপূৰ্ণ কথা যে এই অধ্যায়টিৰ পৰা তোমালোকে লং কোৱেশ্চন পাবা 4 মাৰ্কছৰ এই অধ্যায়টিৰ তোমালোকে 3 নম্বৰ প্ৰশ্নটো চাবা যে মানুহে ঋণজ্ঞ পাপৰ লগত তুলনা কৰে ইয়াৰ উপৰিও তোমালোকে 1 মাৰ্কছৰ কোৱেশ্চন 2 মাৰ্কছৰ কোৱেশ্চন কিতাপত থকা কিতাপৰ প্ৰতিটো প্ৰশ্নৰ উত্তৰ আজি এই ভিডিঅটোৰ মাধ্যমেৰে প্ৰদান কৰিম ভেৰি ভেৰি ইম্পৰ্টেণ্ট গতিকে তোমালোকক প্ৰথমতে মই সিলেবাছখন দেখুৱাই দিছোঁ এইখন হৈছে তোমালোকৰ সিলেবাছ এইচএছ ফার্স্ট ইয়ার ক্লাস 11 অৰ তোমালোকৰ অসমীয়া পাঠ্যক্ৰমৰ সিলেবাছ এতিয়া মই তোমালোকক আনসারবোৰ এটা এটা কৈ দেখুৱাই গৈছোঁ পেজবোৰ ওপেন কৰি কৰি তোমালোকে আৰম্ভণি পৰা একদম শেষলৈকে চাই চাই আনসারবোৰ লিখি ল'বা ঠিক আছে লং কোৱেশ্চন শর্ট কোৱেশ্চন গোটেইখিনি আৰু পৰীক্ষাত তোমালোকৰ 4 মাৰ্কছৰ কোৱেশ্চন ইয়াৰ পৰা আহিব গতিকে এতিয়া আনসারবোৰ চাই চাই লিখি ল'বা মই পেজবোৰ দেখুৱাই গৈ আছোঁ